तो नमस्कार बंधु बान्धवी सकल जॉब न्यूज एंड स्टडी के यूट्यूब चैनल आपनालोকক स्वागतम जानाइছো। অসম টেটৰ দ্বিতীয়টি ক্লাছ কৰিম। আজি আমি অসমীয়া ভাষাৰ উপভাষা আপোনালোকে যদি প্ৰথমটো ক্লাছ চোৱা নাই তো ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে, আপোনালোকে লিংকত ক্লিক কৰি প্ৰথমটো ক্লাছ চাই ল'ব। তো আজিৰ ক্লাছ আমাৰ হ'ব অসমীয়া ভাষাৰ উপভাষা সম্পৰ্কে, ঠিক আছে। তো অলৰেডি আমাৰ সাবস্ক্ৰিপচন কোৰ্स स्टार्ट হৈছে, তো আপোনালোকে যদি সাবস্ক্ৰিপশন লব খোজে সাবস্ক্ৰিপশনৰ কোৰ্স ফি আমাৰ অনলি 198 যদি লব খোজে এইটো নম্বৰত যোগাযোগ কৰিলে হল। আপোনালোকে নোটস বিলাক গোটেখিনি নোটস যি আছে অসম টেটৰ আপোনালোকে সাবস্ক্ৰিপশন গ্ৰুপত পাই যাব। তো বলক আজিৰ ভিডিওটি আৰম্ভ কৰিছো। উপভাষা প্ৰথমতে আমি জানিব লাগিব উপভাষা কি। তো কি কৈছে এটা অঞ্চলৰ ভাষা আৰু আন এটা অঞ্চলৰ ভাষাৰ মাজত ধ্বনি ধ্বনি সংযোগ रूप और शब्दमालार नाना परिवर्तन देखिबले पोৱা যায়। अर्थात जदि एटा अंचलर लगत आपनालोके आन एटा अंचलर भाषार लगत जदि रिलेट करे, ठीक आछे, तेतियाले कि पाबो आपनालोके एई अंचलटुर लगत एइटु अंचलर ध्वनिर परिवर्तन देखिबले पाबो, आपनालोके ध्वनिर संयोगर परिवर्तन देखिबले पाबो और रूप और शब्दमालार नाना परिवर्तन देखिबले पाबो, ठीक आछे। तो भाषार एने आंचलिक रूपके कि बोला हय उपभाषा बोला है। भाषार एने आंचलिक रूपके उपभाषा बोला है। भाषार खंड रूप समूहको आमी उपभाषा बुली कब पारो, ठीक है। तो उपभाषार सृष्टिर मूल कारण कि उपभाषा सृष्टिर मूल कारण हल मानुहर माजत जोगाजोगर अभाव। जोगाजोगर अभावते कि हय उपभाषार सृष्टि हय। धरि लওক एइटु एटा अंचल आछे आरु एइटु एटा अंचल आछे, किबा कारणत एइ दुटा अंचलर माजत जोगाजोगर अभाव हय गल, एइटु अंचलर मानुहे एइटु अंचलर लगत जोगाजोग करिब नोवारे। तो तेतिया कि हबो এই অঞ্চলৰ লগত এই অঞ্চলৰ ভাষাৰ পৰিৱৰ্তন হৈ যাব। এই অঞ্চলৰ যেটো ভাষা ব্যৱহাৰ কৰা হ'ব এই অঞ্চলত সাগে কিছু পৰিৱৰ্তন দেখিবলৈ পাব আপোনালোকে। তো এনেদৰে উপভাষাৰ সৃষ্টি হয়। প্ৰাকৃতিক কাৰণত উপভাষাৰ সৃষ্টি হ'ব পাৰে, যেনেকুৱা বিশাল নদ নদী ডাঙৰ পৰ্বত পাহাৰ অৰণ্য আদি উপভাষাৰ সৃষ্টিৰ প্ৰাকৃতিক কাৰণ হিচাপে ধৰা হয়। অৰ্থাৎ মই যে ক'লো এই অঞ্চলৰ লগত এই অঞ্চলৰ যোগাযোগ কিবা প্ৰাকৃতিক কাৰণত ধৰি লওক ভূমিকম্প হল, ভূমিকম্পৰ ফলত কি হল এই দুটা অঞ্চলৰ মাজত এটা ডাঙৰ নদী বৈ গল, ডাঙৰ নদী বৈ গল। এই নদী বোৱাৰ কাৰণতে কি হ'ব এই অঞ্চলৰ মানুহৰ লগত এই অঞ্চলৰ মানুহৰ যোগাযোগ বেয়া হৈ যাব, যাৰ ফলত কি হ'ব উপভাষাৰ সৃষ্টি হ'ব। তো উপভাষাৰ সৃষ্টিৰ মূল কাৰণটো হৈছে যোগাযোগৰ অভাৱ। উপভাষাৰ পৰা আকৌ একোটা মান্য ভাষাৰ সৃষ্টি হয়, উপভাষাৰ পৰাই আকৌ মান্য ভাষাৰ সৃষ্টি হয়, ঠিক আছে। তো এতিয়া কৈছো উপভাষাৰ পৰা মান্য ভাষা কেনেদৰে সৃষ্টি হ'ব পাৰে। ধৰি লওক প্ৰতিভাশালী নেতা সাহিত্যিক সমাজ সংস্কাৰক ধৰ্ম প্ৰচাৰক আদিয়ে নিজ অঞ্চলৰ ভাষা মাধ্যমেদি যেতিয়া মতামত দাঙি ধৰিব বা পুথি পাতি ৰচনা কৰে তেতিয়া সেই ভাষাটো মান্য ভাষা ৰূপে স্বীকৃতি পায়, ঠিক আছে। কোনোবাই যদি এই উপভাষাতে কি কৰে পুথি লিখে বা কিবা रचना करे तेतिया हेई उपभाषाटो कि हय मान्य भाषा रूपे स्वीकृति लाभ करे, ठीक है। और केतियाबा कि हय केतियाबा जदि एटा अंचलर भाषारे शासन व्यवस्था चले बातरी काकतत रेडिओ आदित हि व्यवहार हय राजुवा सभा समितित हि व्यवहृत हय तेतिया एबर सांस्कृतिक कारणत उपभाषाटोए मान्य भाषा स्वीकृति पाय, ठीक है। तो मान्य भाषा केनेदरे स्वीकृति पाय आमी जानिलो। तार पिছত कि কৈছে অসমত দুই ধৰণৰ শাসন ব্যৱস্থা চলিছিল। এই সময়ত কি অসমত দুই ধৰণৰ শাসন ব্যৱস্থা চলিছিল। এটা আছিল উজনিত আহোম শাসন ব্যৱস্থা আৰু নামনিত বিভিন্ন শাসন ব্যৱস্থা প্ৰচলিত আছিল। তো সেই সময়ত ৰাজধানীও একে ঠাইত নাছিল। কি আছিল এই শাসন ব্যৱস্থা যেতিয়া চলিছিল আমাৰ ৰাজধানীও একে ঠাইতে নাছিল। দুয়োটা অঞ্চলৰ মাজৰ যাতায়াতৰ অসুবিধা আছিল। উজনি আৰু নামনিৰ দুটা অঞ্চলৰ কি আছিল যাতায়াতৰ অসুবিধা আছিল, অৰ্থাৎ যোগাযোগৰ যেটো ডিসকানেকশন সেইটো ক'বলৈ খুজিছে। बिया बारुर प्रचलन नोहोआ आदि कारणत उजनी और नामनी अखमार लोकसलर माजत मिलामिशार सुविधा हुआ नासिल। जेहेतु जोगाजोगर भाल कम्युनिकेशन नासिला भाल सुविधा नासिला जार बाबे कि होइसे बिया बारुर प्रचलन हुआ नासिला आदि कारणत कि होइसे नामनी अखमार लोकर माजत उजनी अखमार कि होइसे मिलामिशार सुविधा हुआ नासिल, जार बाबे अखमिया भाषाटोए दुटा आंचलिक रूप पाले। এটা হৈছে উজনি আৰু এটা হৈছে নামনি। তো দুটা আঞ্চলিক ৰূপ পাইছিল। এটা হৈছে পূব অঞ্চলৰ বা উজনিৰ উপভাষা আৰু আনটো হৈছে পশ্চিম অঞ্চলৰ বা নামনিৰ উপভাষা। তো এই দুটা আঞ্চলিক ৰূপ পাইছে, ঠিক আছে। তো তাৰ পিছত চাওক এই পশ্চিম অঞ্চলৰ উপভাষাক দুটা ভাগত ভাগ কৰিব পাৰি। পশ্চিম অঞ্চলৰ যেটো ভাষা আছে অৰ্থাৎ পশ্চিম অঞ্চল বুলিলে কি নামনিৰ যেটো ভাষা নামনিৰ উপভাষাটোক কি আমি দুটা ভাগত ভাগ কৰিব পাৰি। এটা হৈছে কামৰূপী উপভাষা और ये गोवालपारी उपभाषा। तो आपलोके मনত राखिब नामनिर उपभाषाक आमि दुटा भागत भाग करिब पारि, एटा होइसे कामरूपी उपभाषा और एटा होइसे गोवालपारी उपभाषा। तो ई उपभाषार दृष्टिभंगीरे चाले अहोमिया भाषाक प्रधानকৈ दुटा भागत भाग पारि। यदि आमि उपभाषार दृष्टिरे चाওঁ तेतिया एई अहोमिया भाषाटक आमि दुटा भागत भाग करिब पारि, एटा होइसे नामनि अहोमार भाषा और एटा होइसे उजनि अहोमार भाषा। एई दुयोटारे आकौ केइबाटाও हुकिया आঞ্চলিक रूप आछे। एई उजनि आरो नामनिर बहुत केटा आंचलिक रूप आछे। तो आंचलिक रूप केटा आमि चाइ लम। एटा होइसे उजनिर उपभाषा और नामनिर उपभाषार आंचलिक रूपबिलाक होइसे। तो उजनिर आंचलिक रूप कि शिवसागरिया और नगया, और एई नामनिर उपभाषार आंचलिक रूप होइसे गोवालपारिया और कामरूपी उपभाषा। ठीक है, ये गोवालपारी उपभाषाक आकौ दुटा भागत भाग करिছে। एटा होइसे पूब और एटा होइसे पश्चिम। ये पूबक आकौ दुटा भागत भाग करिছে अभयपुरी और दोधनई। ठीक है, और पश्चिमक दुटा भागत भाग करिছে, हे दुटा होइसे गौरीपुर और हालकसा। और कामरूपी उपभाषा जी आसे इक आक चार भागत भाग कर बरपेटिया, नलबरिया, पाटी दरंगिया और पलाशबरिया। ठीक है, ये भाषार उपभाषासमूहक एनेदरे आंचलिक रूपत आम भाग कर पारो। तो आंचलिक रूपबिलाक मैं कै दिलो, आपलोके लिखि लब। पिक्चर तो क्लियर हुआ ना, तो आपलोके लिखि लब, मैं कै दिसो अलरेडी। ठीक है, तो तार पिছত कि कैसे डॉक्टर बानिकान्त काकतिर मते दुटा उपभाषा है। डॉक्टर बानिकान्त काकतिर मते कि उपभाषा केटा दुटा। क्वेश्चन हम पे डॉक्टर बानिकान्त काकतिर मते उपभाषा केटा दुटा, एटा होइसे पूब उपभाषा और आनटा होइसे पश्चिम उपभाषा। ठीक है, इम्पर्टेन्ट है किन्तु आपलोके लिखि लब। तार पिছত डॉक्टर गोलक चंद्र गोस्वामीर मते तिनिटा उपभाषा, एटा होइसे पूब, मध्य और पश्चिम। एई तिनिटा होइसे डॉक्टर गोलक चंद्र गोस्वामीर मते। इम्पर्टेन्ट है, आपलोके लिखि लब। मैं बार बार कै आसो डॉक्टर बानिकान्त काकतिर मते उपभाषा केटा दुटा, एटा होइसे पूब उपभाषा और एटा होइसे पश्चिम उपभाषा। और डॉक्टर गोलक चंद्र गोस्वामीर मते केटा उपभाषा? तिनिटा, पूब उपभाषा, मध्य उपभाषा और पश्चिम उपभाषा। डॉक्टर गोलक चंद्र गोस्वामीये मध्यटो एड कर दिसे। ठीक है, तार पिছত उपेन्द्रनाथ गोस्वामीर मते केटा दुटा, एटा होइसे उजनि और एटा होइसे नामनि। एई नामनिक आकौ दुटा भागत भाग करिছে कामरूपी और नलबरिया। ठीक है, और रमेश पाठके दुटा भागत भाग करिছে, एटा होइसे उजनि और एटा होइसे नामनि। किन्तु रमेश पाठके कि करिছে उजनिक आकौ दुटा भागत भाग कर दिছে, एटा होइसे शिवसागरिया और आनटा होइसे नगया, और नामनिक दुटा भागत भाग करिছে कामरूपी और गोवालपरिया। ठीक है, उपेन्द्रनाथ गोस्वामीर मते नामनिर दुटा होइसे कामरूपी और नलबरिया, और रमेश पाठकर मते कामरूपी और गोवालपरिया। ठीक है, मনত राखिब आपनालोके, खूबे इम्पर्टेन्ट है। तार पिছত आमि आलोचना करिम कामरूपी उपभाषा सम्पर्के। तो कामरूपी उपभाषा सम्पर्के आमि आलोचना करिम। कि কৈছে कामरूपी भाषा अहोमिया भाषार एटी प्रधान भाषा है। कामरूपी भाषा तो अहोमिया भाषार एटी प्रधान भाषा है। ठीक है, मान्य अहोमिया भाषार सहित कामरूपी उपभाषार यथेष्ट पार्थक्य आछे। अर्थात मान्य भाषा और मान्य भाषा कि अलरेडी आमि जानिलो, सिम्पली आमि अफिशियल लैंग्वेज बुली कब पारि मान्य भाषाटक। तो ए मान्य भाषार लगत कामरूपी उपभाषार यथेष्ट पार्थक्य आछे। ठीक है, मान्य अहोमिया भाषाओ एटी उपभाषाई है। এই যেটো মান্য অসমীয়া ভাষা আছে, এইটো এটা এটা সময়ত কি উপভাষাই আছিল, কাৰণ উপভাষাৰ পৰাই আমাৰ মান্য ভাষাৰ সৃষ্টি হয়। তো এইটো উপভাষাই আছিল এটা সময়ত। শিৱসাগৰ অঞ্চলৰ উপভাষাৰ ওপৰত ভিত্তি কৰিয়েই বৰ্তমানৰ অসমীয়া মান্য ভাষাটো গঢ় লৈ উঠিছে। অৰ্থাৎ আমাৰ যেতিয়া অসমীয়া ভাষাটো যে এতিয়া মান্য ভাষা হিচাপে চলি আছে, এইটো শিৱসাগৰ অঞ্চলৰ উপভাষাৰ পৰাই আহিছে। ঠিক আছে, তো ধ্বনিতাত্ত্বিক, ৰূপতাত্ত্বিক আৰু শব্দমালা এই সকলো হ'ব। এই সকলো ক্ষেত্ৰতে कामरूपी उपभाषार सहित मान्य अहोमिया भाषार प्रभेद लक्ष्य करा जाए। अर्थात कामरूपी उपभाषार लगत आमि यदि मान्य भाषार पार्थक्य चाओ, तेतियाले पार्थक्यबिलाक ध्वनितात्त्विक, रूपतात्त्विक और शब्दमालार लगत आमि पार्थक्यबिलाक विभेद करिब पारि। तो अहोमिया भाषार सहित कामरूपी उपभाषार पार्थक्य बर एनेधৰণৰ। कामरूपी उपभाषात विशिष्ट हरध्वनिर संख्या 7टा। अर्थात कामरूपी उपभाषात विशिष्ट हरध्वनिर संख्या হৈছে 7টা, আৰু मान्य अहोमिया भाषार अविशिष्ट ध्वनिটো कामरूपी उपभाषात अनुपस्थित। अर्थात ये मान्य भाषार जी अविशिष्ट ध्वनि आछे, ये कामरूपी उपभाषात नाई। ठीक है, अनुपस्थित ये। और शब्दर शेषत थका मान्य भाषार धि हर ओई और ओ कामरूपी उपभाषात ए और ओ है। अर्थात शब्दर शेषत जी मान्य भाषात ओई और ओर उच्चारण है, हेतु कि है कामरूपी उपभाषात ए और ओ उच्चारण है। ठीक है, जेनेकुवा हिलई, एटो होइसे मान्य भाषा हिलई। अर्थात ओई उच्चारणटो कि कामरूपी उपभाषात गई हिले हो जाए, हिले। अर्थात ओईटो हिहते ए बुली कय, हिलईक हिले বুলি কৈছে, গৰৈক গৰে বুলি কৈছে, কাবক কাব বুলি কৈছে। অর্থাৎ ও যেটো আছে ওটো হিহতে ও বুলি কয়। ও কাব অর্থাৎ কাবও কাব, ভাটো ভাটো এনেদৰে হিহতে ব্যৱহাৰ কৰে, ঠিক আছে। তো শব্দমূলক পাৰ্থক্য যদি আমি চাওঁ এক মান্য ভাষাৰ লগত কামৰূপী উপভাষাৰ, তেতিয়াহ'লে মান্য ভাষাত আমি যেটো নেমুটেঙা বুলি কওঁ, এই কামৰূপী উপভাষাত কি হয় তুল্লা টেঙা বুলি কয়, ঠিক আছে। চাওক মই ইমান ডিটেইলছত পঢ়াই আছো, আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব যদি প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাই আছে, আৰু শেয়াৰ কৰিব, ঠিক আছে। মোৰ চেনেলত 1k সাবস্ক্ৰাইবাৰ হোৱাৰ লগে লগে মই আপোনালোকক লাইভ ক্লাছ দিম। তো আপোনালোকে লাইভ ক্লাছ কৰিব পাৰিব, তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেয়াৰ কৰক আৰু সাবস্ক্ৰাইব কৰক, ঠিক আছে। সাবস্ক্ৰাইব কৰিবলৈ না পাৰিব কাৰণ গোটেই টেটৰ যেটো সিলেবাস আছে মই গোটেইখিনি কৰাই দিম, ठीक है। तो चैनल तो सब्सक्राइब करिबा कारण इमान डिटेल्स आज लगे आई थिंक कोने यूट्यूबत डिस्क्रिप्टिव क्लास दिया ना, आई थिंक मैं फास्ट दी आसो। तो आपन चैनल तो सब्सक्राइब करिबले ना पारिबा, ठीक है। तो चावक जलकिया कि कय, जलकिया कय भोजलुक বুলি কয়, ঠিক আছে। মান্য ভাষা যেটো আমি জলকিয়া কও, এই কামৰূপী উপভাষাত হেতু ভোজলুক বুলি কয়। আৰু অমিতা কি কয় মথফল। কোনোবাই যদি কামৰূপৰ পৰা ভিডিঅটো চাই আছে কমেন্ট কৰিবা, ঠিক আছে। অমিতা কি কয় মথফল বুলি কয়। ৰবাব টেঙা কি কয় হুকমা টেঙা বুলি কয় ৰবাব টেঙা। সোৱালি কি কয় আপি। এই আমি কও নহয়, এই আজি আপি চাবলৈ যাম। তো আপিৰ মান্য ভাষাটো হৈছে সোৱালি, আৰু কামৰূপত এই সোৱালিক কি আপি বুলি কয়, এটো হৈছে উপভাষা। এই মিছামাছক কামৰূপত কি কয় নিছলা বুলি কয়, নিছলা, ঠিক আছে। তো শব্দমূলক পাৰ্থক্য আমি চালো, তাৰ পিছত আমি আলোচনা কৰিম গোৱালপাৰীয়া উপভাষাৰ বিষয়ে। গোৱালপাৰীয়া উপভাষা, ঠিক আছে। ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই গোৱালপাৰীয়া উপভাষাক দুটা প্ৰধান আঞ্চলিক ৰূপ বুলি বিভক্ত কৰিছে। গোৱালপাৰীয়া উপভাষাৰ দুটা আঞ্চলিক ৰূপ বুলি বিভক্ত কৰিছে, এটা হল পূব অঞ্চলৰ ৰূপ আৰু আনটো হল পশ্চিম আৰু দক্ষিণ পশ্চিম অঞ্চলৰ ৰূপ। গিয়াৰছনে আকৌ কি কৰিছে, এই ৰূপটোক ৰাজবংশী বুলি অভিহিত কৰিছে। আৰু ডক্টৰ দত্তৰ মতে এই ভাষা দেশী কথা বা গোৱালপাৰীয়া ভাষা বুলি কৈছে, ঠিক আছে। তো ই আছিল গোৱালপাৰীয়া উপভাষা। তাৰ পিছত আমি কম কাছাৰী উপভাষা। তো কাছাৰী উপভাষাটো ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াৰ পৰা বহুতো কোৱেশ্চন আছে, তো আপোনালোকে চাই ল'ব, ঠিক আছে। তো কাছাৰৰ স্থানীয় লোকসকলে ব্যৱহাৰ কৰা উপভাষাটোক কি কয় কাছাৰী উপভাষা আখ্যা দিয়া হৈছে। আৰ্য শাখা পৰিয়ালৰ ভিতৰত অসমীয়া ভাষাই কাছাৰ জিলাত সুকীয়া স্থান লাভ কৰিছে। অৰ্থাৎ আৰ্য শাখা পৰিয়াল যেটো আছিলে সিহঁতে এই অসমীয়া ভাষাই কাছাৰ জিলাতহে সুকীয়া স্থান লাভ কৰিছে। অৰ্থাৎ কাছাৰত দেৱান বা কোচসকলৰ ৰাজত্ব চলিছিল বাবে এই অঞ্চলৰ উপভাষা কি দেৱান ভাষা বুলিও কোৱা হয়, এই অঞ্চলৰ উপভাষাক দেৱান ভাষা বুলিও কোৱা হয়। তো কোৱেশ্চন হ'ব পাৰে যে কোন অঞ্চলৰ উপভাষাক দেৱান ভাষা বুলি কোৱা হয় বা দেৱান ভাষা কোনটো অঞ্চলৰ উপভাষা হয়, এনেদৰে কোৱেশ্চন আহিব পাৰে। তো কনফিউজ নহ'ব, আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণ চাব আৰু লিখি ল'ব নোটছবিলাক, ঠিক আছে। তো তাৰপিছত কি কৈছে দেৱান ভাষাৰ সৈতে মান্য অসমীয়া আৰু পশ্চিম অসমৰ উপভাষাৰ ঘনিষ্ঠ সম্পৰ্ক আছে। এই দেৱান ভাষাৰ লগতে কি মান্য অসমীয়া ভাষা আৰু পশ্চিম অসমৰ যেটো উপভাষা আছে ইয়াৰ ঘনিষ্ঠ এটা সম্পৰ্ক আছে, ওকে। তাৰপিছত কৈছে কাছৰত প্ৰচলিত বিষ্ণুপ্ৰিয়া ভাষাৰ সৈতেও অসমীয়া ভাষাৰ সম্পৰ্ক আছে। অৰ্থাৎ কাছৰত বিষ্ণুপ্ৰিয়া ভাষাটো চলে, এই বিষ্ণুপ্ৰিয়া ভাষাৰ সৈতেও অসমীয়া ভাষাৰ সম্পৰ্ক আছে। গিয়াৰছনে আকৌ মায়ং অঞ্চলৰ ভাষাক বিষ্ণুপুৰীয়া ভাষা বুলি কৈছে। গিয়াৰছনে কি কৈছে মায়ং অঞ্চলৰ ভাষাক বিষ্ণুপুৰীয়া ভাষা বুলি কৈছে। তো কোৱেশ্চন দিব পাৰে বিষ্ণুপুৰীয়া ভাষা বুলি কোনে কৈছে, গিয়াৰছনে কৈছে। মায়ং অঞ্চলৰ ভাষাক বিষ্ণুপুৰীয়া ভাষা বুলি কৈছে, ওকে। তো অলৰেডি আমাৰ সাবস্ক্ৰিপশ্যন ক্লাছ চলি আছে 10 তাৰিখৰ পৰা, ঠিক আছে। তো আপোনালোকে যদি কোনোবাই সাবস্ক্ৰিপশ্যন ল'ব খোজে আমাৰ কোৰ্স ফি অনলি 198ত আপোনালোকে সম্পূৰ্ণ টেটৰ কোৰ্স কমপ্লিট কৰিব পাৰিব। যদি আপোনালোকে কোনোবাই সাবস্ক্ৰিপশ্যন ল'ব খোজে তেতিয়াহ'লে এইটো নম্বৰত ফোন মেছেজ কৰিলে হ'ল। तो आजिर भिडिओ आছিলে इमानखिनिये। तो भिडिओटी चोৱাৰ কাৰণে ধন্যবাদ জনাইছো, আৰু চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাই আছে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅটো চাই কেনে লাগিলে নিশ্চয় কমেন্ট কৰিব বুলি আশা ৰাখিলো, আৰু শেয়াৰ কৰিব, ঠিক আছে। তো আজিৰ আছিল ইমানখিনিয়ে, আকৌ নেক্সট ভিডিঅ'ত লগ পাম।